Hey guys, welcome back to my channel. আজিৰ এই ভিডিঅটিত মই আপোনালোকৰ লগত আলোচনা কৰিম অসম টেটৰ যে নিযুক্তি প্ৰক্ৰিয়া চলি আছে তাত উইডো সিস্টেম থাকিব নে নাই আৰু গভৰ্ণমেণ্ট স্কুল আৰু প্ৰভিনচিয়েল স্কুলৰ লিষ্ট কেতিয়া ওলাব সো যিহেতু আটা মেৰিট লিষ্ট ইতিমধ্যে ওলালে প্ৰভিনচিয়েল স্কুলৰ পিজিটি আৰু গ্ৰেজুয়েট টিচাৰৰ ছটা অলৰেডি উলিয়াইছে প্ৰভিজনেল মেৰিট লিষ্ট ঠিক আছে সো ছেভেন প্ৰভিজনেল মেৰিট লিষ্ট কেতিয়া ওলাব সো ছেভেন প্ৰভিজনেল মেৰিট লিষ্ট লগতে গভট স্কুলৰ ৰিভাইজ লিষ্টখন আজি ওলাব আজি ৰাতি 10টাৰ ভিতৰতে ওলাব এক তথ্যৰ পৰা খবৰ পোৱা গৈছে সো আপোনালোকে বেছি বেছিকৈ এই ৱেবছাইটটো বেছি বেছিকৈ চেক নকৰিব কাৰণ যিহেতু ছাইট বিজি হৈ থাকিলে সিহঁতে আপলোড কৰাত অসুবিধা পায় সো আপোনালোকে ৰাতি 10টাৰ পিছত চেক কৰিলে আৰামছে পাই যাব সো আজিৰ ভিডিঅ'টোত এইখিনিয়ে সকলো ভিডিঅ'টো ভাল পাব আপোনালোকে যদি ভিডিঅ'টো ভাল পাইছে আৰু নতুন নতুন ইনফৰ্মেশ্যন পাবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব